গহপুরৰ পৰা বগীবিললৈ 236 কিলোমিটাৰ ৰাষ্ট্ৰ ঘাইপথৰ দুৰৱস্থা মৰণফাণ্ডত পৰিণত হৈছে ঘাইপথছোৱা এটা পক্ষেকত 10 জনতকৈও অধিক লোকৰ মৃত্যু হৈছে দুৰ্ঘটনাত ৰাষ্ট্ৰ ঘাইপথছোৱা মেৰামতি নকৰাৰ ফলত জিয়াটো ভুগিবলগীয়া হৈছে পথচাৰীসকলে ৰাষ্ট্ৰ ঘাইপথ উন্নয়ন প্ৰাধিকৰণে উত্তৰ অসমৰ এই পথছোৱাৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ নকৰাত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এই সন্দৰ্ভত আৰু আপোনালোকক দৃশ্য দেখুৱাইছো এনেদৰে ঘাইপথছোৱাৰ মেৰামতি নিৰ্মাণ নকৰাৰ এটা অভিযোগ উত্থাপন হৈছে গহপুৰৰ পৰা বগীবিললৈ 236 কিলোমিটাৰ এই পথছোৱাৰ যি অৱস্থা সেই অৱস্থা এতিয়া মৰণফাণ্ডত পৰিণত হৈছে তাৰ পাছতেই দেখিবলৈ পোৱা গৈছে প্ৰশাসনৰ বিৰুদ্ধে বা বিভাগীয় কৰ্তৃপক্ষৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে ৰাষ্ট্ৰ ঘাইপথ উন্নয়ন প্ৰাধিকৰণে উত্তৰ অসমৰ এই পথছোৱাৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ নকৰাত এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে যিটো সময়ত ৰাজ্য চৰকাৰ তথা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আচলতে যাতায়াত ব্যৱস্থাৰ ক্ষেত্ৰতে হওক বা উন্নয়নৰ কথা কৈ থাকে ঢাক ঢোল বজাই থাকে সেই সময়তে এই পথছোৱাৰ দুৰৱস্থায়ো আচলতে উন্নয়নৰ ফুফুলা স্বৰূপ উদঙাই দিছে আৰু এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াব আমাৰ সাংবাদিক পৰক শইকীয়াই 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ইতিমধ্যে দৈনিক ইটোৰ পিছত সিটোৰ দুৰ্ঘটনা সংঘটিত হৈ আছে আৰু প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সদৃশ হৈছে আৰু ভিডিঅ' জাৰ্নেলিষ্ট বিৰু আছে বিৰু এটাৰ সামগ্ৰিক দৃশ্য ইতিমধ্যে দেখাব আৰু মই বৰ্তমান 15 নং ৰাষ্ট্ৰীয় ঘাইপথত আহি উপস্থিত আছোঁ প্ৰতিদিনে ইতিমধ্যে এই যি 15 নং ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা সংঘটিত হৈ বহু লোক আহত হৈছে ইয়াৰ বিষয়ে আমি যেতিয়া ফোনযোগে বিভিন্ন প্ৰশাসনৰ বিষয়া বা পথ নিৰ্মাণ সংস্থাসমূহক আমি এই বিষয়ে অৱগত কৰিবলৈ যত্ন কৰোঁ তেওঁলোকে কয় যে অতি শীঘ্ৰে ইয়াৰ ব্যৱস্থা কৰা হ'ব আৰু ইয়াৰ স্থানীয় যিসকল ৰাইজ আছে ওচৰৰ যিসমূহ লোক থাকে তেওঁলোকে এই ৰাস্তাসমূহত বিভিন্ন ধৰণেৰে গছপাত দিয়া হয় গছৰ ডাল দিয়া হয় এনেধৰণে তেওঁলোকে বিভিন্ন প্ৰকাৰে যিসমূহ দুৰ্ঘটনা সংঘটিত হৈ থাকে সেই দুৰ্ঘটনাসমূহ ৰোধ কৰিবলৈ তেওঁলোকে ইতিমধ্যে যত্ন কৰে আৰু তাৰ বাহিৰেও যিসমূহ দূৰণিবতীয়া যান বাহন অহা যোৱা কৰে প্ৰতিদিনে দেখা পোৱা যায় প্ৰায় বাহনসমূহ ইয়াতেই বেয়া হোৱা পৰিলক্ষিত হয় ইয়াৰ স্থানীয় লোক আছে পোনে পোনে মই আপোনাৰ ওচৰলৈ আহিব যত্ন কৰিছোঁ যিহেতু আপোনাৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওচৰতে আপোনাৰ এখন দোকান আছে দৈনিক ইয়াতে দুৰ্ঘটনা সংঘটিত হৈ বহুত দিন হ'ল ইয়াতে কোনো ধৰণৰ নিৰ্মাণ কৰা নাই এতিয়ালৈকে কি ক'ব তাৰমানে নমস্কাৰ কিমান ক'ব আৰু সিদিনাখন নিউজ লাইভ আহিছে আমি নিউজ লাইভত কৈছোঁৱে আৰু ইয়াত আমি মানে হেৰি দিছোঁ কি এইটো গছ পেলাই আমি ৰাস্তা প্ৰায় আধা বন্ধেই কৰি দিছোঁ কাৰণ ইয়াত ডেইলি 2-3টা ল'ৰা ঘূনীয়া হৈ গৈছে জীৱনৰ কাৰণে আৰু সেই ঘৰ মানুহেহে গম পাইছে গতিকে এই ৰাস্তাটোৰ কাৰণে যদি মানুহ ঘূনীয়া হয় ডেকা ল'ৰা যদি শেষেই হৈ যায় আজি এতিয়া কাম কৰিব পৰা নাই কিবা কৰিব পৰা নাই সেইদিনাখন এইখিনিতে 2টা ল'ৰা মৰিবলৈ ধৰিছে কিন্তু পানী দুনি দি পেলাই যেনে তেনে হস্পিটেল পোৱালোগে তাৰপিছত কি হৈছে আমি গম নাপাওঁ কিন্তু স্থানীয় MLAটোৱে কমচে কম সদায় এপিনে আপডাউন কৰি আছে দেখি আছে নিজৰ স্বাৰ্থৰ কাৰণে বৃহৎ মানে এই BJP চৰকাৰটোৱে সৃষ্টি কৰি দিছে চব নিজৰ স্বাৰ্থৰ কাৰণে কাম কৰে কিন্তু ৰাস্তাটো বা জনসাধাৰণৰ কাৰণে কোনো চিন্তা চৰ্চা কৰা নাই এটা আকাশত চাং পতাৰ কথা কয় কিন্তু ৰাইজৰ হকে কোনো মাত নামাতে আজি এই ৰাস্তাটো অহৰহ এইপিনে ডাঙৰ ডাঙৰ মিনিষ্টাৰ MLA এইবিলাক গৈয়ে আছে কিন্তু কামৰ কোনো মানে হেৰি দেখা নাই এখন গাড়ী আহিছে আৰু চালক আছে মই কিছু কথা পাতিবলৈ যত্ন কৰিম যিহেতু আপোনালোকে দৈনিক এই বাটেৰে অহা যোৱা কৰি থাকে বহুখিনি অসুবিধাৰ সন্মুখীন হয় এই প্ৰায় 10-15 কিলোমিটাৰ ৰাস্তা অত্যন্ত বেয়া কি ক'ব এতিয়া আমাৰ অহা যোৱা কৰিবৰ কাৰণেতো বহুত অসুবিধা হৈছে আপোনাৰ গাড়ী ইটো বেয়া সিটো বেয়া পৰা ধৰি পেলাই মানুহো আপোনাৰ বহুতখিনি অসুবিধা হৈছে গৰু ছাগলীৰ পৰা ধৰি বহুত এক্সিডেণ্টো হৈছে তেনেকৈ আৰু ক'ব আৰু ৰাইজক সুধি লওক লাগিলে পিছতো আছে হয় নিশ্চয় এনেদৰে এতিয়া ইখনৰ পিছত সিখন বাহন এনেদৰে এতিয়া যেতিয়া বৰষুণ হয় বৰষুণ হোৱাৰ লগে লগে ইয়াৰ বহু পানী এই জমা হয় আৰু লোক আছে মই কিছু কথা যত্ন পাতিবলৈ যত্ন কৰোঁ মই আপোনাৰ ওচৰলৈ আহিছোঁ কওকচোন দেখা পোৱা গৈছে যে দৈনিক এই ৰাস্তাটোৰে বহু যান বাহন অহা যোৱা কৰে বহু লোক নিহত হৈছে আহত হৈছে কি ক'ব কোনে আপোনালোকে দেখে আমাৰ হিমন্ত ছাৰে যে কৈ থাকে চব ৰাস্তাই ভাল চব ৰাস্তাই বনাইছোঁ চব কিবাই কৰিছোঁ কিন্তু এতিয়া চব ল'ৰাবিলাক পৰি পৰি ৰাস্তাতে মৰিছে খাল চাল বাট কোনো ঠিক নাই কিন্তু তেখেতৰ নিজৰ কাৰণে চাইছে ক'ত মাটি ল'ম ক'ত বাৰী ল'ম এইবিলাকহে চাই ফুৰিছে গতিকে ৰাইজবিলাকে এতিয়াও সচেতন হ'ব লাগে যে হিমন্ত চৰকাৰক শেষ কৰিব লাগে এগৰাকী নৱপ্ৰজন্মৰ যুৱক আছে মই সুধিব বিচাৰিছোঁ দেখা পোৱা গৈছে যে তেওঁলোকে প্ৰতিশ্ৰুতি দিয়ে অতি শীঘ্ৰে যেতিয়া আমি প্ৰশাসন বা বিভিন্ন পথ নিৰ্মাণ সংস্থাৰ লগত যোগাযোগ কৰোঁ তেওঁলোকে অতি শীঘ্ৰে ৰাস্তা নিৰ্মাণ কৰা হ'ব কিন্তু ৰাস্তা নিৰ্মাণ নহয় কি ক'ব
এই বিষয়ত ক'বলৈ গ'লে আমাৰ যিটো এফালে গহপুৰলৈকে হৈ গৈছে ফ'ৰ লাইন আৰু আমি বাকী আছোঁ মাজত ধেমাজিৰ পৰা আমাৰ এই গহপুৰৰ জেগাকণ, এইকণৰ বিষয়ে এতিয়াই নহয় বহুত দিনৰ আগৰ পৰাই বহুত যোৱা দিনৰ অৱস্থাত আমি দিন কটাইছোঁ। আমি এখন এম্বুলেঞ্চ লৈ যদি ডিব্ৰুগড়লৈও ৰেফাৰেঞ্চ দিয়ে, আমি যেতিয়া পেচেণ্ট এটা নিবলগীয়া হয় অতি যোৱা দিনৰ পথে নিব লাগে আৰু তেখেতৰ যিটো বেমাৰ হয় বেমাৰতকৈ এই ৰাস্তাত তেওঁ মানে বেছি যোৱা দিনৰ সৰি হৈ পৰে। হয় নিশ্চয়কৈ পৰাগ শইকীয়া, আচলতে তেওঁলোকৰ মন্তব্যই কৈছে যে চৰকাৰ তথা মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে যথেষ্টখিনি ক্ষোভ আছে তেওঁলোকৰ। স্থানীয় বিধায়কে পথছোৱাৰে অহা যোৱা কৰি থাকে যদিও কোনো ধৰণৰ গুৰুত্ব দিয়া নাই এই ক্ষেত্ৰত। তেওঁলোকে দাবী উত্থাপন কৰিছে অতি শীঘ্ৰেই এই পথটো যাতে নিৰ্মাণ কৰি দিয়ে বা এই প্ৰতিবেদন আগবঢ়োৱাৰ পাছত আচলতে বিভাগীয় কৰ্তৃপক্ষৰ গা লৰিবনে সেয়াও কিন্তু পৰৱৰ্তী সময়ত লক্ষণৰ বিষয় হিচাপে বিবেচিত হ'ব। প্ৰতিবেদন আগবঢ়োৱাৰ বাবে পৰাগ শইকীয়া আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।